आज तिनसुकिया लॉ कॉलेज सोसाइटी और तिनसुकिया लॉ कॉलेज छात्र कल्याण परिषद द्वारा कॉलेज परिसर में फ्रेश फेसेस फेस्ट यानी नवागत स्वागत सभा का आयोजन किया गया। सभा की अध्यक्षता कॉलेज के प्रिंसिपल संजय खेतान ने किया, जबकि संचालना कॉलेज की छात्राद्वय साक्षी दास एवं प्रिया पाल द्वारा किया गया। सभा में मुख्य अतिथि के रूप में कॉलेज के पूर्व छात्र, तिनसुकिया वकील संस्था के सदस्य एवं विशिष्ट अधिवक्ता पथिक देव उपस्थित थे। कार्यक्रम का शुभारंभ कॉलेज की छात्रा श्रुति चौहान द्वारा प्रस्तुत गणेश वंदना से की गई। इसके अलावे अन्य कई छात्राओं द्वारा सांस्कृतिक कार्यक्रम प्रस्तुत किए गए। कार्यक्रम में कॉलेज के प्रवक्ता एवं अधिवक्ता क्रमशः B.K. केजरीवाल, जूली गगोई दत्त, श्यामनेंदु भट्टाचार्य एवं सुजाता खेतान अग्रवाल भी उपस्थित थे। মোক আজি চিফ গেষ্ট হিসাবে মাতা হয়েছে তিনসুকিয়া ল কলেজৰ ষ্টুডেণ্টবিলাক গ্ৰেজুৱেশ্যন কৰাৰ পিছত এডমিশ্যন লৈছে। এডমিশ্যনৰ পিছত তেওঁলোকৰ ফ্ৰেছাৰ্ছ ফাৰ্ষ্ট হয়, যিটো আমি ফ্ৰেছাৰ্ছ ছ'চিয়েল বুলিও কওঁ। তেওঁলোকৰ ইন্ট্ৰডাকশ্যন হয় আৰু সেই ক্ষেত্ৰত এটা সভাৰ আয়োজন কৰিছে আৰু মোক বিশেষকৈ মটিভেশ্যনৰ কাৰণে তেওঁলোকক উৎসাহ দিয়াৰ বাবে মতা হৈছে। মোৰ এই 39 বছৰ দীৰ্ঘকাল ওকালতি জীৱনৰ আৰু ওকালতিৰ আগতে মই কি কৰি আছিলোঁ, কিয় মই এই প্ৰফেশ্যনটো বাছি ল'লোঁ জীৱনত, আৰু এই জীৱনকালত এই প্ৰফেশ্যন কৰি মই কি পাইছোঁ, মোৰ অভিজ্ঞতা আৰু সমাজৰ লগত এই প্ৰফেশ্যনৰ কি এটা মিল অমিল আছে, সেইখিনি বিষয়ে বিতংকে দাঙি ধৰিবৰ কাৰণে মই ভাবিলোঁ যে তাতকৈ আৰু তেওঁলোকক মটিভেশ্যনৰ কাৰণে তাতকৈ আৰু বিশেষ একো নাথাকিব পাৰে। মোৰ যিটো চিন্তাধাৰাত মই সেইখিনিয়ে কৈ পেলাই মটিভেট কৰিবলৈ চেষ্টা কৰিছোঁ। আশা কৰিছোঁ তেওঁলোকেও মটিভেট হৈছে, উৎসাহ পাইছে। আগলৈ তেওঁলোক উৎসাহ কিবা চ'ৰ্চৰ পৰা আহিছে যে ফ্ৰেণ্ডেও লত এডমিশ্যন লৈছে, ময়ো লৈ লওঁ, তেনেকুৱা আছে। কিন্তু ল ছাবজেক্টটো এনেকুৱা এটা ছাবজেক্ট প্ৰত্যেকৰে জনা দৰকাৰ। এই ওকালতি কৰক বা বেলেগ কোনো ফিল্ডতে চাকৰি কৰক বা বিজনেছেই কৰক, ওকালতিটো জনা দৰকাৰ, আইনটো জনা চবৰে দৰকাৰ। আৰু সেইটো জনা থাকিলে বহুত ক্ষেত্ৰৰ পৰা বিপদৰ সন্মুখীনৰ পৰা তেওঁ বাচিব পাৰিব। আৰু প্ৰতি পদক্ষেপে আমি এই আইনৰ বিভিন্ন যে ধাৰাবিলাক আছে, বিভিন্ন কিতাপবিলাক আছে, আইনৰ বিভিন্ন যি পৰিধি আছে, সেইবিলাক আমাক বহুতখিনি অংশত বা বহুত ক্ষেত্ৰতে আমাক সহায় কৰে। আমি নিজক ছেভ কৰিব পাৰোঁ, আমাৰ আশে পাশে থকা মানুহকো আইন জনা থাকিলে ছেভ কৰিব পৰা যায়। সেই সম্পৰ্কে মই থুলমূলকৈ তেওঁলোকক এটা জ্ঞান দিয়াৰ চেষ্টা কৰিছোঁ আৰু সেইখিনিয়ে কৰা মোৰ দায়িত্ব বুলি ভাবিছোঁ। মই বিচাৰিছোঁ যে এই প্ৰফেশ্যনত আৰু আহক আৰু গুড প্ৰফেশ্যন হোক, যিটো নলেজ গেদাৰ কৰাৰ হয়, সেইটোৱে মোৰ उद्देश्य। हाँ जी, एडमिशन लिया मैंने। मैं वरुण संधू हूँ और मैं अभी वरुण संधू और मैं अभी दिल्ली में से का निवासी हूँ और अभी दुमदुमा आया हूँ। तो मैंने बोला कि अभी यहाँ पे मौका मुझे मिल रहा है तो मैंने लॉ पढ़ने का इच्छा लिया है।
मेरा नाम माधुरिमा मुखर्जी है और मैं लीडू से हूँ। मुझे ये प्रोफेशन मुझे पहले से पसंद था और मैं चाहती थी कि मैं ये प्रोफेशन में आऊँ। और मैंने मेरे अंकल को देखा है कि वो जो काला कोट पहन के जब वो जाते हैं ना, तो उनका जो रुतबा है वो देख के मुझे बहुत अच्छा लगता है और वो मुझे बहुत प्रभावित भी करते हैं और वो मेरे बहुत इंस्पिरेशन भी देते हैं कि मैं आगे जाके मैं एक अच्छा लॉयर बन पाऊँ। आज पहला दिन है, कैसा लग रहा है? बहुत अच्छा लग रहा है। वेरी नाइस, आई एम एन्जॉइंग अ लॉट। अच्छा लग रहा है। परिचय दीजिए। मैंने ग्रेजुएशन की है मेरा नाम पूजा शर्मा है। मैंने ग्रेजुएशन की है नौगांव कॉलेज से और उसके बाद मैंने मास्टर्स की है तेजपुर यूनिवर्सिटी से। एंड आफ्टर दैट आई वाज वर्किंग एज अ प्रूफ रीडर फॉर एन एडटेक कंपनी, गॉट मैरिड एंड आफ्टर लॉन्ग गैप आई टुक एडमिशन हियर इन तिनसुकिया लॉ कॉलेज। হয়, মোৰ নাম ৰাহুল ডেকা। মই ডিগবৈৰ পৰা আহিছোঁ। গ্ৰেজুৱেশ্যন মই ডিগবৈ কলেজৰ পৰা কৰিছোঁ। চাওক, এতিয়া আমি এখন দেশত বসবাস কৰিবৰ কাৰণে আমি প্ৰত্যেক দৈনন্দিন জীৱনত আমাক ল'তে আমি প্ৰত্যেকটো কাম কৰি আছোঁ। যেনেকৈ ছাৰে ক'লে আমাক অলৰেডি ফ্ৰেছাৰ্ছ চাৰি যেতিয়া ক'লে যে আমি প্ৰত্যেকটো যিকোনো ক্ষেত্ৰত আমি কিবা এটা ক'ৰবাত গাড়ীত গৈছোঁ, আমি কিবা এটা বস্তু কিনিছোঁ, প্ৰত্যেকটো ক্ষেত্ৰত ল'ত জনাটো ইম্পৰ্টেণ্ট হয়। আৰু দেশখন সুৰক্ষিত কৰি ৰখাৰ বাবে প্ৰত্যেকজন নাগৰিকে আইন জনাটো খুবেই জৰুৰী। সেইবাবে মই ভাবোঁ মই আইন জানিবৰ বাবে ইণ্টাৰেষ্টিং, সেইকাৰণে মই আজি ল' কলেজত এডমিশ্যন কৰিছোঁ। বহুত ভাল লাগিছে।